নমস্কাৰ মই ৰবীন কলিতা আমি আজি আহি এই দূৰদৰ্শনৰ মজিয়াত আহিছোঁহি কিছু কথা আলোচনা কৰিবলৈ আমাৰ মাজত আছে অসমৰ মুখ্য সচিব শ্ৰীসঞ্জয় কৃষ্ণ তেখেতক আমি কিছুমান প্ৰশ্ন সুধিম কাৰণ এতিয়া আমাৰ এই যে মহামাৰীটো চলি আছে কৰোণা ভাইৰাছ যাক ক'ভিড নাইণ্টিন বুলিও কোৱা হয় সেই বিষয়ত তেখেতে আমাক কিছু কথা কওক ৰাজ্যৰ কি চলি আছে কেনেকুৱা ধৰণৰ হৈছে যাতে সকলোৱে গম পায় তেখেততো একেবাৰে গোটেই বস্তুটোৰ মহামাৰীটোৰ মাজত বহি আছে গতিকে আজি আমি তেখেতক মাতি আনিছোঁ অনুৰোধ কৰি যে তেখেতে অকণমান সময় উলিয়াই আমাক কিছু কৈ যাওক প্ৰথমতে মই ক'ব খুজিছোঁ যে এই কৰোণা ভাইৰাছটো মহামাৰীটো আজি প্ৰথম আৰম্ভ হৈছিল চীন দেশত চাইনাত তাৰিখটো আছিলে ডিচেম্বৰ একত্ৰিছ তাৰিখ যিদিনা প্ৰথম এটা ক্লাষ্টাৰ তেওঁলোকে পাইছিল তাত কিছু মানুহৰ এই বেমাৰটো হোৱা বুলি তেওঁলোকে নিমনিয়া বুলি কৈছিলে প্ৰথমতে পিছত সেইটো ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচনে ক'লে যে নহয় এইটো নিমনিয়া নহয় এইটো এটা নতুন ধৰণৰ ভাইৰাছ এইটো নভেল কৰোণা ভাইৰাছ বুলি সেইটো বস্তু চীন দেশৰ পৰা গৈ পেলাই বেলেগ বেলেগ দেশত পালেগৈ তাৰপিছত এইটো আহি ওলাই সেইটো পেণ্ডেমিক বুলি মানে মহামাৰী বুলি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচনে তেতিয়া ডিক্লেয়াৰ কৰিলে আৰু তাৰপিছত ভাৰতবৰ্ষত সেইটো আহি পৰিলে এমাহ পিছত যেতিয়া ত্ৰিছ জানুৱাৰীত প্ৰথম কেছটো দেখা গ'ল কেৰালাত তাৰপিছত সেইটো কি হ'ল আমি চবেই দেখিছোঁ এতিয়া মই শ্ৰীযুত কৃষ্ণক সঞ্জয় কৃষ্ণক সুধিম যে অসমত কি হৈছিলে কেনেকৈ আৰম্ভ হৈছিলে তাৰ পৰা কেনেকৈ হ'লগৈ কি হ'লগৈ তে তেখেতে অকণমান আমাক আভাস দি দিয়ক আপুনি যেনেকৈ আৰম্ভ কৰিছে ঠিক সেই সময়তে আমিও গম পাবলৈ ধৰিলোঁ যে পৃথিৱীৰ বেলেগ বেলেগ ঠাইত কি হ'বলৈ আৰম্ভ কি হৈছে য়ুহান চহৰত যেতিয়া এইটো বস্তু আৰম্ভ হ'ল তেতিয়া সকলোবিলাকক আমি কিছু এলাৰ্ট কৰি দিবলগীয়া হ'ল ভাৰত চৰকাৰেও এলাৰ্ট কৰি দিলে আপুনি জানে এইটিন নাইনটি চেভেনত এপিডেমিক ডিজিজ একখন ব্ৰিটিছৰ দিনত ইন্ট্ৰডিউছ কৰা হৈছিলে কিন্তু যোৱা এশ বছৰ ধৰি ইয়াৰ খুব এটা ডাঙৰ ইউজ হোৱা নাছিলে কিন্তু ছাডেনলি এনেকুৱা এটা পৰিস্থিতিত সৃষ্টি হ'ল যিটো পৰিস্থিতি হয়তো আমি কেতিয়াও আমাৰ জীৱনত তেনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বুলি আমি ভবা নাছিলোঁ কিন্তু এই পৰিস্থিতি যেতিয়া আহি গ'ল তেতিয়া লগে লগে আমি এলাৰ্ট কৰি দিলোঁ সকলোকে জানুৱাৰী মাহৰ লাষ্টৰ পৰা আপোনালোকে জানে যিমান ফ্লাইটছ আহিছিলে যিমান ট্ৰেইনত মানুহ আহিছিলে অসমলৈ সেই সকলোবিলাকৰ আমি স্ক্ৰীণিং কৰা আৰম্ভ কৰিছিলোঁ যেতিয়ালৈকে ফ্লাইট বন্ধ হ'ল তেতিয়ালৈকে প্ৰায় থাৰ্টি ছিক্স থাউজেণ্ড মানুহ ফ্লাইটত অহা মানুহক আমি স্ক্ৰীণ কৰিছিলোঁ আনাডাৰ থাৰ্টি ফাইভ টু থাৰ্টি ছিক্স থাউজেণ্ড মানুহ যিবিলাক ট্ৰেইনেৰে আহিছিলে সেই ট্ৰেইনেৰে অহা মানুহখিনিকো আমি স্ক্ৰীণিং কৰিছিলোঁ তাৰ উপৰিও বহুত ধৰণৰ মানুহ বেলেগ বেলেগ মোডেদি আহিছিলে যাৰ এক এক লাখৰ ওপৰ হ'ব সেইখিনি মানুহকো আমি স্ক্ৰীণিং কৰিছিলোঁ আৰু লগে লগে আমি কোৱাৰেণ্টাইন চেণ্টাৰ ক'ত কৰিব পাৰি সেই বিষয়ে আমি চিন্তা চৰ্চা কৰিছিলোঁ আৰু ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ প্ৰথমতে গুৱাহাটীত তাৰপিছত ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰবিলাকত আমি কোৱাৰেণ্টাইন চেণ্টাৰ কেনেকৈ বনাব পৰা যায় কি কৰিব লাগিব আমি ঠাইবিলাক আইডেণ্টিফাই কৰি সেইবিলাকৰ কাম আমি আৰম্ভ কৰি দিছিলোঁ আৰু মই এইটো ক'ব খোজোঁ যে পঁচিছ তাৰিখে লাষ্ট পঁচিছ মাৰ্চত লাষ্ট ট্ৰেইনখন আহিছিলে অসমলৈ তাৰপিছত যিখিনি মানুহ সেই সময়ত যিখিনি মানুহ আহিছিলে সকলোকে আমি হোম কোৱাৰেণ্টাইন কৰিবলৈ ষ্টাম্প মাৰি পেলাই আমি পঠাই দিছিলোঁ আৰু তেওঁলোকক আমাৰ যি হেল্থ ৱৰ্কাৰবিলাক আছে আশা কৰ্মী আছে তেওঁলোকক আৰু ডিষ্ট্ৰিক্টৰ যিবিলাক হেল্থ ৱৰ্কাৰছ আছে তেওঁলোকৰ ধৰা দৰে তেওঁলোকৰ যোগেদি আমি টেলিফোনেদি বা পাৰ্চনেলি তেওঁলোক গৈ এই মানুহখিনিক মনিটৰ কৰি থকা হৈছিলে আৰু সেইকাৰণে মই ভাবোঁ যে অসমত পৰিস্থিতি কিছুদিনৰ আগলৈকে খুব ভাল আছিলে মই ক'ব খোজো যে যেতিয়া ভাৰতবৰ্ষত প্ৰায় ডাবলিং ৰেটটো যেতিয়া ইলেভেন টুৱেল্ভ থাৰ্টিন এনেকুৱা আছিলে সেইটো সময়ত অসমৰ ডাবলিং ৰেট আছিলে ফিফটি নাইন ডেইজ উইচ ইজ ৰিয়েলি ভেৰি গুড কিন্তু যোৱা কেইদিনমানত আমাৰ বহুত মানুহ বাহিৰৰ পৰা আহিছে আৰু বহুত ইয়াৰ ভিতৰতো ছ'চিয়েল ট্ৰাঞ্চমিচন হৈ যিটো পৰিস্থিতি স্থিতি হ'ল তাৰ কাৰণত আমাৰ এতিয়া ডব্লিং ৰেটটো সাতাইছ সাতাইছ দিন এতিয়ালৈকে পাইছেই আৰু এতিয়াও আমাৰ প্ৰায় দহ হেজাৰৰ ওপৰৰ মানুহ কোৱাৰেণ্টাইন ফেচিলিটিজত আছে তেওঁলোকৰ প্ৰায় পাঁচ হেজাৰ দুশ একাশীজন মানুহ চৈধ্য দিন কমপ্লিট কৰিছে আৰু পাঁচ হেজাৰৰ ওপৰৰ মানুহ তেওঁলোকে আঠাইছ দিনৰ কাৰণে আমি ৰাখিছোঁ আমাৰ ফেচিলিটিজবিলাক আমি সকলোতে যোগাৰ কৰি ৰাখিছোঁ কোয়ারেন্টাইন ফেচিলিটিজ হোম কোয়ার্টাইনে হোক বা ইনস্টিটিউশনাল কোয়ারন্টাইনে হোক আমি সেইটা তৈয়ার করে রাখি যাতে মানুষ ইমিডিয়েটলি করি পে আপনি কিমান এটা টিেডিয়ামত কিংর স্কেলত আর থকা থাকা প্রায়বিল হোটেল বাজেট হোটেল আছে সেই বাজেট হোটেলবিল আমি সরকারি খরচত মানুব কন করার কারণে রেডি করে রাখি তারপরে যি নিজে পে করে ধরনের কিছু রেডিশন বা তাজ বিভানত আমি ৰাখিছোঁ আৰু এটা কথা মই ক'ব খোজোঁ যেতিয়া ফেব্ৰুৱাৰী মাহত এই কৰনা ভাইৰাছৰ প্ৰকোপটো বাঢ়ি আহিছিলে সেই সময়ত আমাৰ টেষ্টিং কেপাচিটি নাছিলে একো লাহোৱালত ডিব্ৰুগড়ৰ ওচৰৰ লাহোৱালত আই চি এম আৰৰ এটা চেণ্টাৰ আছিলে কিন্তু আজিৰ ডেটত আমাৰ সাতখন মেডিকেল কলেজত টেষ্টিং কেপাচিটি আছে আৰু এতিয়ালৈকে আমি প্ৰায় একত্ৰিছ হেজাৰ মানুহৰ চেম্পল চাব চেম্পুল টেষ্ট কৰিছোঁ তাৰে ভিতৰত আজিৰ ডেটলৈকে এশ পঁয়ত্ৰিছজনক আমি পজিটিভ পাইছো আর মই এটু কব খোজোঁ যে মানে প্রথম অবস্থা আমার লওক ক্যাপাসিটি ডেইলি ক্যাপাসিটি খুব কম আছিলে কিন্তু আজিৰ দিনত আমি প্রায় দুহেজাৰ মানুহৰ টেস্ট ডেইলি কৰিব পাৰোঁ সেই ক্যাপাসিটি আমি আমি আয়ত্ত কৰিছোঁ আৰু আমি ভাবোঁ যে এটা কমফৰ্টেবল পজিশন হব যদি আমি পাঁচ হেজাৰজনৰ টেষ্টিং যদি ডেইলি কৰিব পৰা যায় আপোনাৰ মতে এই যিখিনি টেষ্টিং হৈ আছে সেইখিনি প্ৰয়োজনৰ হিচাপত পৰ্যাপ্ত হয়নে নে আৰু বেছি টেষ্টিং কৰিলে আৰু ভাল আছিলে হয়তো আৰু বেছি টেষ্টিং কৰিলে আৰু বেছি কেচ ওলাব এইটো এটা এইটো এটা ডিবেটেবল কুৱেশ্যন টেষ্টিং ইজ অলছ' কোৱাইট এন এক্সপেঞ্চিভ আপুনি জানে প্ৰাইভেটত যদি এটা টেষ্ট কৰিবলৈ যায় ফ'ৰ ফাইভ থাউজেণ্ড ৰুপিজ খৰচ এটা আছে আৰু দ্বিতীয় কথাটো হ'ল যে এই ডিজিজটোত ক'ভিড নাইণ্টিনৰ সিমটম কিছুমানক দেখায় কিছু সিমটম দেখায়। আমি এতিয়া জি মানুহৰে জৰ থাকে বা কন্টিনিউাস এটা ব্ৰিডিং প্রবলেম হৈ থাকে 10 দিন 15 দিন সেই মানুষ আমি সকলো টেস্ট কৰিছো আপুনি জানি ভাল পাব যে প্ৰায় 16000 হাজার গাঁত জগেদি আমাৰ আমার মানুহে কাম কৰি আছে প্রত্যেক গাঁৱত প্রত্যেকজন মানুহৰ ওচৰলৈ গৈছে তেওঁলোকৰ কিবা প্ৰব্লেম আছে নেকি চাইছে আৰু ষোল্ল হাজাৰ মানুহক আমি ফিভাৰ থকা পাইছোঁ আৰু সেইখিনি মানুহক আমি সেই ফিভাৰটো অকল যে ক'ভিডৰ কাৰণে হ'ব সেইটো নহয় মেলেৰিয়াও হ'ব পাৰে ইনফ্লুৱেঞ্জা হ'ব পাৰে কিন্তু তেওঁলোকক ছেপাৰেট কৰি তেওঁলোকক মেডিকেল ফেচিলিটিজ প্ৰভাইড কৰি আৰু যাৰ প্ৰয়োজন আছে তেওঁলোকক আমি টেষ্ট কৰিছোঁ এতিয়া যিটো পৰ্যায়ত আমি আহি পৰিছোঁহি আজি দুদিনমানৰ পৰা আমি দেখিছোঁ যে এই পজিটিভ কেচ বহুত বাঢ়ি গৈছে খুব ভয় লগাকৈ বাঢ়িব ধৰিছে অসমত সিমান নহ'লেও ভাৰতবৰ্ষত আমি দেখিছোঁ আৰু সেইটো অসমখন ভাৰতবৰ্ষৰ এটা পাৰ্ট কাইলৈ অসমতো হৈ যাব পাৰে আমাৰ যিখিনি ইকুইপমেণ্ট প্ৰয়োজন ডক্তৰ নাৰ্ছ ছেনিটাইজাৰ বা আমাক ভেণ্টিলেটাৰ্ছ বা ইমানখিনি বেড এই গোটেইখিনি আমি পৰ্যাপ্ত আছে বুলি এতিয়া ক'ব পাৰোঁনে নে আৰু আমি বিল কৰি আছোঁ আমি বিল কৰি আছোঁ আমি ক'ব পাৰোঁ কিন্তু ডিপেণ্ড কৰে কিমান মানুহ এফেক্টেড হয় কিন্তু আজিৰ ডেটত মই ভাবোঁ যে আমি অসমত ৱেল প্ৰিপেয়াৰ্ড আমাক যিখিনি লাগে এতিয়া ধৰি লওক পি পি আমাৰ হাতত ষ্টকত আছে প্ৰায় তিনি লাখ চৈধ্য হাজাৰ এন নাইণ্টি ফাইভ মাস্ক আছে প্ৰায় এক লাখ তিনি হাজাৰ ট্ৰিপল লেয়াৰ মাস্ক আছে এবাউট ফৰ্টি নাইন লেক্স চ' আমাৰ হাতত ইকুইপমেণ্ট যথেষ্ট আছে হস্পিটেলবিলাকতো আমি হস্পিটেলবিলাক আমি তৈয়াৰ কৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ ভেণ্টিলেটৰ আজি অলপ দিনৰ আগলৈকে আমাৰ প্ৰায় এশ চল্লিছটামান আছিলে আজিৰ ডেটত এতিয়া তিনিশ বত্ৰিছটা আছে আই চি ইউ বেডো আমাৰ ফাইভ নাইণ্টি ফাইভমান আমাৰ হাতত এতিয়া আছে কিন্তু মই এইটো নকওঁ যে মানে এইখিনি বস্তু আমাৰ কাৰণে পৰ্যাপ্ত হৈছে বুলি ডিপেণ্ড কৰে কিমান আমাৰ বাঢ়ি যায় কেনেকুৱা ধৰণৰ ভাৰত চৰকাৰে এটা নতুনকৈ তেওঁলোকে চাৰ্কুলাৰ এখন দিছিলে আজি দুদিন আগতে সেই চাৰ্কুলাৰৰ মতে এখন ডিষ্ট্ৰিক্টত যদি দুশ মানুহ পজিটিভ থাকে ডেট ইজ এ ক্ৰিটিকেল চিটুৱেশ্যন জিৰ' ইজ দ্য বেষ্ট চিটুৱেশ্যন যেতিয়া এখন জিলাত দুখৰ কথা কৈছে আমি মানে ভগৱানৰ কৃপাত এতিয়ালৈকে গোটেই অসমতে তেত্ৰিছখন জিলা থকাৰ পিছতো আমি ওৱান থাৰ্টি চেভেন আৰু আমি স্ক্ৰীণিংটো খুব কৰিছোঁ এতিয়া যি মানুহে বাহিৰৰ পৰা আহিছে সেই মানুহক বিভিন্ন ঠাইত যোৰহাটত শিলচৰত তেজপুৰত শিল গুৱাহাটীত কোকৰাঝাৰত আমি সেই মানুহখিনি সম্পূৰ্ণৰূপে স্ক্ৰীণিং কৰি যাৰে কিবা প্ৰব্লেম আছে তেওঁলোকক ইমিডিয়েটলি আমি কম্পালচৰিলিটো কোৱাৰ কোৱাৰেণ্টাইনটো চবৰে কৰা হৈছে আৰু যেতিয়াই প্ৰব্লেম পোৱা গৈছে তেওঁলোকক ইমিডিয়েটলি টেষ্ট কৰা হৈছে এটা কথা মানি ল'ব লাগিব এই সকলোৱে কৈছেও আৰু আমি দেখিছোঁ যে অসমত খুব সময়মতে গোটেই কামখিনি আৰম্ভ কৰা হৈছিল কাৰণে আজি হয়তো আমি বাকী গোটেই ৰাজ্যবিলাকতকৈ আমি বহুত কমফৰ্টেবল পজিশ্যনত আছোঁ আৰু যদিও মাজতে এটা ঘটনা হৈ গ'ল যে সেই কিছুমান মানুহ আহি পেলাই জেমাটিৰ হেৰি যিটো কয় সেইখিনি সময়ত বাঢ়ি গ'ল আৰু সেইখিনি হয়তো কণ্ট্ৰল কৰিব পৰাহেঁতেন হয়তো আজি আৰু কমফৰ্টেবল হ'লহেঁতেন কিন্তু আমি সেইটো লৈ পেলাই সন্তুষ্টি নাপাই যদি আৰু একদম প্ৰিপেয়াৰ্ড হৈ থাকোঁ এতিয়া কিছুমান আমি এতিয়া আজি ৰাতিপুৱা শুনিলোঁ যে দুই এখনমান জিলা বেলেগ বেলেগ ঠাইৰ একে কমপ্লিটলি কৰোণামুক্ত কৰি পেলাব পাৰিছে তেনেকুৱা কিবা মডেল আমি লৈছোঁ নেকি বা তেনেকুৱা মডেল আমি ল'বৰ কথা চিন্তা কৰিছোঁ আমাৰ এতিয়া এইটো চিটুৱেশ্যনত আমি তিনিটা বস্তুত গুৰুত্ব দিব লাগিব প্ৰথম কথা হ'ল ছাৰ্ভেলেঞ্চ প্ৰত্যেক গাঁৱে গাঁৱে মানুহ গৈ প্ৰত্যেক মানুহক চেক কৰি আৰু যিখিনি তেওঁলোকক মেডিকেলিত প্ৰয়োজনীয় বস্তু আছে দৰকাৰী দৰৱ আছে সেইখিনি তেওঁলোকক দি আমি কেয়াৰ ল'ব লাগিব ছেকেণ্ড ইম্পৰ্টেণ্ট কথাটো হ'ল যে ইনফেকশ্যন প্ৰিভেনশ্যন আৰু কণ্ট্ৰ'ল সেইটোৰ কাৰণে ছাৰ্ভেলেঞ্চৰ পিছৰ ষ্টেপটো হ'ল সেইটোৱেই আমি তেওঁলোকক যাতে ইনফেকশ্যনটো যাব নোৱাৰে সেইটোৰ কাৰণে আমি চেষ্টা আৰু আর কন্ট্রোল কাৰণে আমি লাগিব বস্তুখিনি গোটি কেনেকৈ কৰিম আমি যে যদি আমি কৰবাত যদি পাইছো পজিটিভ কেস ইমিডিয়েটলি কন্টেইনমেন্ট জোন করে সেই ষ্ট্ৰিক্টলি স্ট্রিক্টলি কৰিব লাগিব বাহিৰৰ মানুহ যাবর কারণে বাহির ভিতর মানুহ বাইরের লহা কারণে আর তার সারিফালে ফলে বাফার জোন থাকবে বাফার জোনটো স্ট্রংলি আমি ইমপ্লিমেন্ট লাগিব আর হেতু দ্যাট ইজ ভেরি ভেরি ইম্পর্টে আর সেই বস্তুটো আমি আমি ষ্টেট স্টেট ফালৰ পৰা আমি হেলথ সেই বস্তুটো স্ট্রংলি কৰিছে আৰু গভমেণ্ট অৱ ইণ্ডিয়াৰো সেইটো ইনষ্ট্ৰাকশ্যন যে আমি উই হাভ টু এনফৰ্ছ ইট ভেৰি ষ্ট্ৰিক্টলি আৰু তাৰপিছত হ'ল ৰিস্ক মেনেজমেণ্ট এণ্ড কমিউনিটি পাৰ্টিচিপেচন এতিয়া কমিউনিটিত মানুহে ওলাই আহিব লাগিব মানুহে ক'ব লাগিব মানুহক এৱেৰ কৰিব লাগিব আৰু সেই বস্তুটো যদি হয় মই আপুনি জানি ভাল পাব যে অসমৰ প্ৰত্যেকখন গাঁৱত ইমান ষ্ট্ৰিক্টলি ফ'ল' কৰিছিলে কোনো মানুহ বাহিৰলৈ বাহিৰৰ পৰা অহা মানুহক তেওঁলোকে এলাউ কৰা নাই ভিতৰলৈ যাবলৈ সেই বস্তুটো গাঁৱৰ মানুহখিনিয়ে যথেষ্ট এৱেৰ বন্ধ কৰি খুব ভাল কথা আৰু গাঁৱৰ মানুহখিনি বেছি এৱেৰ মই এইটো ক'ব পাৰো সকলো সকলো সময়তে পুলিচৰ হতুৱাই মাৰপিট কৰি পেলাই বা পুলিচৰ হতুৱাই জোৰ জবস্তি কৰি মানুহক কেনেকৈ মেনেজ কৰিব নোৱাৰি মানুহে নিজৰ পৰা আহিব লাগিব সেই বস্তুটো আৰু এতিয়া মই দেখিছোঁ যে মানুহৰ সেইটো আহিছে মানুহে বুজি পাইছে যে এই ডিজিজটো ছিৰিয়াছনেছ আৰু আল্টিমেটলি প্ৰবেবলি যেতিয়ালৈকে আমাৰ তাৰ ভেকচিনটো নোলায় তেতিয়ালৈকে উই হেভ টু ক' একজিষ্ট আৰু ক' একজিষ্ট হ'বলৈ হ'লে যে কিছুমান বস্তু আমি মেইনটেইন কৰিব লাগিব ছ'চিয়েল ডিষ্টেঞ্চিং মাস্ক পিন্ধা হাইজেনিক হেৰি সেইবিলাক আমি ফ'ল' কৰিব লাগিব মই এইখিনিতে সুধিব খুজিছোঁ এই যিটো ৰেষ্ট্ৰিকশ্যনবিলাকৰ কথা আৰু কেনেকৈ আমি ইনফেকশ্যনটো নোহোৱাৰ কাৰণে চেষ্টা কৰিম তাৰ লগত এই যে গোটেই আমি ইকনমিক এক্টিভিটিবিলাক অৰ্থনৈতিক কাম কাজবিলাক খুলি দিছোঁ আৰু এইটো লকডাউন ফ'ৰ পইণ্ট জিৰ' লকডাউন ফ'ৰ পইণ্ট জিৰ'ত দেখা গৈছে যে মোটামুটি গোটেইখিনি শিথিল হৈ গৈছে এতিয়া এশ শতাংশ মানুহ অফিচলৈও আহিব পাৰে আৰু গাড়ীবিলাক চলিব পাৰে বাছ চলিব পাৰে স্কুল কলেজ খুলি দিয়া নাই ঠিকেই মল খুলি দিয়া নাই বা কিছুমান হেৰি খুলি দিয়া নাই ফেচিলিটি খুলি দিয়া নাই কিন্তু মোটামুটি নৰ্মেল লাইফৰ ফাললৈ আমি আগবাঢ়ি আছোঁ এইটো কণ্ট্ৰাডিক্টেৰী হোৱা নাই জানো কিছুমান ক্ষেত্ৰত মানে আমি ছাৰ্ভিলেঞ্চটো যিটো কৈছে ছাৰ্ভিলেঞ্চটো আৰু বেছি বঢ়াব লাগিব এতিয়া তাৰ লগতে আমি যিটো আউটৰিচ পাব্লিক ইনফৰ্মেশ্যন ৰাইজক জনোৱাৰ কাৰণে কি কৰিব লাগে নালাগে সেইটো কাৰণে আৰু বেছি জোৰ দিবলগীয়া হৈছে সেইটো আমি পৰ্যাপ্তমতে মানে তাৰ কাৰণে কৰিছোঁ নে কাৰণ প্ৰথম কথা হ'ল যে আমি আজি ফিফটি সিক্স ডে ইন এ ওয়ে লকডাউন আরম্ভ হওয়ার পর এখন কান্ট্রি একটা ইকনমি সদায় বন্ধ আৰু সেইটো কাৰণত যে আমি চৰকাৰে ফেজ ওয়াইজ প্ৰথমতে এগ্রিকালচার সেক্টর খুলি দিলে এগ্রিকালচার সেক্টর খোলার কাৰণটো তো যে যে লগত ইনভল্ভ হৈ থকা মানুহ গোটেই ইন্ডিয়াতে প্ৰায় সেভেন্টি পার্সেন্ট ওপর মানুহ আৰু এগ্ৰিকালচাৰৰ ওপৰত এগ্ৰিকালচাৰে আমাক খাবৰ কাৰণে ৰাইচ বা হুইট বা এভৰিথিং দে দে হেভ টু প্ৰভাইড আৰু সেইটো কাৰণে সেই মানুহখিনি খেতিত লাগি যাবলৈ আমি এলাউ কৰিলোঁ আৰু তেতিয়া কিন্তু এটা কথা কৈছোঁ যে আমি ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি ৰাখিব লাগে তাৰপিছত আমি ইণ্ডাষ্ট্ৰী ইণ্ডাষ্ট্ৰীৰ লগত ইনভলভ হৈ আছে বহুত ৱৰ্কাৰ সেই ৱৰ্কাৰবিলাকক জবলেছ হৈ থাকিবতো দিব নোৱাৰি আল্টিমেটলি আমি ইণ্ডাষ্ট্ৰীবিলাকো খুলি দিছোঁ কিন্তু প্ৰত্যেক ইণ্ডাষ্ট্ৰিক আমি কৈছোঁ যে ইণ্ডাষ্ট্ৰিয়েল সেই অৰ্গেনাইজেশ্যনটোৰ হেডজন হি উইল বি ৰেচপনচিবল ফৰ মেইনটেইনিং ছ'চিয়েল ডিষ্টেঞ্চ এণ্ড হাইজেনিক কণ্ডিশ্যনছ ইন অল ইণ্ডাষ্ট্ৰিজ আৰু তেওঁলোকৰ পৰা আমি আণ্ডাৰটেকিং লৈছোঁ আৰু তাৰপিছতহে আমি ইণ্ডাষ্ট্ৰী খুলি দিছোঁ আপুনি জানেই এতিয়া বহুত ধৰণৰ মানুহ মাইগ্ৰেণ্টবিলাক আহিবলৈ আৰম্ভ কৰিছে যিবিলাকে অসমৰ পৰা গৈ বেলেগ ষ্টেটত কাম কৰিছে কিন্তু সেই মানুহখিনি মুভ কিছুমান মানুহ আহিবলৈ বিচাৰিছে কিন্তু কিছুমান মানুহ হয়তো যেতিয়া ইণ্ডাষ্ট্ৰী খুলি যাব মেনুফেক্সাৰিং চেক্টৰ খুলি যাব তেতিয়া তেওঁলোকে তাত নিশ্চয় ইনভলভ হৈ থাকি থাকিব বিচাৰিব আৰু ইকনমিটো ৰান কৰিবৰ কাৰণে আমি কিছু লিবাৰেল চাব লাগিব কিন্তু মানুহৰ লাইফ ইজ মৰ ইম্পৰটেণ্ট দেন দ্য ইকনমি সেইটো আমাৰ প্ৰায়ৰিটি মানুহৰ লাইফ ইজ মৰ ইম্পৰটেণ্ট সেইকাৰণে আমি যিখিনি এডভাইজাৰীজ আছে সেই এডভাইজাৰীজখিনি ষ্ট্ৰংলি ফ'ল' কৰাটো প্ৰত্যেক অৰ্গেনাইজেশ্যনত আমি বিচাৰোঁ এইখিনি মোৰ মনত এটা নিজৰ খুদুৱনি আছে আমি বহুত মানুহক এতিয়া বাহিৰৰ পৰা লৈ লৈ আহিছোঁ বেলেগ বেলেগ প্ৰদেশৰ পৰা লৈ আহিছোঁ ৰেলেৰে বাছেৰে ইত্যাদি আৰু কিছুমান ইয়াৰ পৰা ওলাইও গৈছে এতিয়া ওলাই যোৱা আৰু সোমাই অহাৰ মাজত এটা বেলেঞ্চ হৈছে নে সোমাই আহিছে বেছি ওলাই কাৰণ আমাৰ ভাৱ হয় মনত যে যিখিনি লেবাৰ ক্লাছৰ মানুহ আহিছে আমাৰ ইয়াৰ পৰা গৈ বেলেগত কাম কৰিছিল সেইখিনি মানুহ বেছি নে আমাৰ ইয়াত বাহিৰৰ পৰা আহি কাম কৰা মানুহখিনি বেছি আছিল যদি বেছি আছিল তেওঁলোকে তেওঁলোকৰ ঘৰলৈ ঘূৰি যোৱা গৈছে নে তেওঁলোকে ইয়াতে কমফৰ্টেবলি আছে কাৰণ মানে সোধাৰ প্ৰধান কাৰণটো হ'ল যে বেলেগবিলাক প্ৰদেশতকৈ আমাৰ ইয়াত বহুতখিনি পৰিস্থিতিটো ভাল সেইকাৰণেও হয়তো থাকি যাব পাৰে বা তেওঁলোকে ভাবিব পাৰে যে তেওঁলোকৰ দৈনন্দিন কাম কাজ ইয়াতে বেছি ভালকৈ কৰিব পাৰিব বাহিৰলৈ যোৱাতকৈ এতিয়া কোনটো হৈছে মানে সেইটো আমি জানিব বিচাৰিম মই ষ্টেটিষ্টিকেলি কথাটো ক'বলৈ হ'লে এনেকুৱা ধৰণৰ আমি অলপ দিনৰ আগতে যেতিয়া লকডাউনটো চলি আছিলে সেই সময়ত আমি এটা ডাটা বেজ বনাইছিলোঁ সেই ডাটা বেজটোত এইটো আছিলে যে আমি মানুহবিলাকক যিবিলাক বাহিৰত আছে তেওঁলোকক দুহেজাৰ টকাকৈ আমি দিছিলোঁ যাতে তেওঁলোকে এই পিৰিয়ডটোত চলি যাবলৈ ভালদৰে চলি যাব পাৰে আৰু সেই সময়ত আমি প্ৰায় ফ'ৰ লাখ ছিক্সটি থাউজেণ্ড মানুহৰ পৰা এপ্লিকেশ্যন পাইছিলোঁ আমি পিছত গম পালোঁ প্ৰায় এবাউট ছেভেন টু এইট লাখ অসমৰ মানুহ বাহিৰত আছে সেই মানুহখিনিৰ ডিফাৰেণ্ট কাইণ্ড অফ পিপল বেছিভাগ তেওঁলোকে কাম কৰিবলৈ গৈছে বেলেগ বেলেগ জেগাত স্পেচিয়েলি কেৰেলা কৰ্ণাটক মহাৰাষ্ট্ৰ অন্ধ্ৰপ্ৰদেশ আৰু গুজৰাটত দেলহীখিনি কথা মই কোৱাই নাইকিয়া তাৰ বেছিভাগ মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ কিছুমান হয়তো কেঞ্চাৰ পেচেণ্ট লিভাৰ পেচেণ্ট এনেকুৱা ধৰণৰ কিডনী পেচেণ্ট এনেকুৱা ধৰণৰ বম্বে চম্বেত গৈছিলে ষ্টুডেণ্ট বহুত টুৰিষ্ট বহুত যিবিলাক ষ্টাক হৈ আছিলে সেই ষ্টেটিষ্টিক্সটো হোৱাৰ কৰাৰ পিছত আমি দেখিলোঁ আমাৰ প্ৰায় পঁচিছ হাজাৰমান মানুহ অসমৰ মানুহ নৰ্থ ইষ্টৰ বেলেগ বেলেগ জেগাত আছিলে মেঘালয়ত আছিলে মিজোৰামত আছিলে অৰুণাচলত আছিলে আমি সেই মানুহখিনি প্ৰথমতে আনিলোঁ অসমলৈ যিখিনি আহিব বিচাৰে সেইখিনি আনিলোঁ বহুত মানুহ অসমৰ পৰা যাব বিচাৰিছিলে সেই অসমৰ পৰা যিখিনি মানুহে যাব বিচাৰিছিলে সেইখিনিৰ পৰা আমি পঠোৱাৰ ব্যৱস্থা কৰিলোঁ আৰু আপুনি যিটো কুৱেশ্যন কৰিছে সেই কুৱেশ্যনটো মতে এইটো যে অসমৰ পৰা যোৱা মানুহ কম এইটো নহয় যে তেওঁলোকে যাব বিচৰা নাইকিয়া কিন্তু ইয়াত বাহিৰৰ মানুহে কাম কৰিবলৈ অহা সিমান নাই কিছু মানুহ বিহাৰ বা ইউ পিৰ বা ৱেষ্ট বেংগলৰ আছে সেই মানুহখিনিয়ে তেওঁলোকে নিজে যাব বিচাৰিছে আমি তেওঁলোকক ই পাছ দি তেওঁলোকে যাবলৈ পঠাইছোঁ আৰু বাহিৰৰ পৰা অহা মানুহ সংখ্যা বহুত বেছি কাৰণ আমাৰ বহুতে বাহিৰত কাম কৰি আছে মানে এইটো আমাৰ কাৰণে এটা নতুন হেৰি যে অসমীয়া মানুহ বাহিৰত ইমান আছে এটা সময়ত অসমীয়া মানুহ যাব নিবিচাৰিছিলে এতিয়া যদি ইমানখিনি আমিও দেখিছোঁ বাহিৰত বহুত মানুহে কাম কৰি আছে কিন্তু এইটো খুদুৰণি এইকাৰণে আছিলে যে বাহিৰৰ পৰাও আমি বহুত মানুহ ইয়াত কাম কৰি থকা দেখোঁ এতিয়া বেলেঞ্চটো কি মানে ডেম'গ্ৰাফিকেলি ইজ দেয়াৰ চামথিং চিগনিফিকেণ্ট ন ইটছ নট ইকুৱেল ইটছ নট ইকুৱেল আমাৰ মানুহ আজিৰ ডেটত বাহিৰত কাম কৰা বিভিন্ন ৰাজ্যত বহুত বেছি আমাৰ ইয়াত ধৰি লওক ৱৰ্কাৰ হিচাপে কাম কৰা যিখিনি মানুহৰ সেই মানুহখিনিৰ লগত বাহিৰত আমাৰ মানুহ থকা এটা বেছি আছে ঠিক আছে মই এতিয়া সুধিব খুজিছোঁ যিখিনি আমি খুলি দিয়াৰ কাৰণে কাম কাজবিলাক হৈছে এগ্ৰিকালচাৰেল ছেক্টৰ আনঅৰ্গেনাইজ ছেক্টৰ ডেইলি ৱেইজ আৰ্ণাৰ এই গোটেই মানুহখিনি কনফিডেণ্টলি কামখিনি ল'ব পাৰিছে নে সেই তেওঁলোকক হেণ্ড হোল্ডিং কৰিবলগীয়া হৈছে নে আমি এটা আউটৰিচ ৰাখিছোঁ টাস্ক ফ'ৰ্চ ৰাখিছোঁ যে তেওঁলোকক কেনেকৈ আগবঢ়াই নিব পাৰি সেইটো চৰকাৰৰ ফালৰ পৰা কিছু কৰিছোঁ আমি নে আমি প্ৰথম কথা হ'ল যে এইখিনি মানুহ ইণ্ডিপেণ্ডেণ্টলি তেওঁলোকে কাম কৰা মানুহে খেতিয়কখিনি যিখিনি আছে খেতিত কাম কৰে তেওঁলোকক আমি বাধা দি বন্ধ কৰি তেওঁলোকক প্ৰথম লকডাউনৰ সময়ত ৰাখি থৈছিলোঁ এতিয়া তেওঁলোকক আমি এলাউ কৰি দিছোঁ আৰু চৰকাৰৰ ফালৰ পৰা আমি যিখিনি ফেচিলিট কৰিব পৰা যায় সেইখিনি আমি কৰিছোঁ ইণ্ডাষ্ট্ৰিবিলাকক আমি কৈ দিছোঁ যে আপোনালোকে কাম আৰম্ভ কৰক ইণ্ডাষ্ট্ৰিত যাতে কোনো ধৰণৰ বন্ধ নহয় এতিয়া আপুনি দেখিছে নাইট কাৰ্ফিউ আছে আমাৰ ইয়াত সাতটা বজাৰ পৰা সাতটা বজালৈকে কিন্তু জীটো চেক্টৰত কণ্টিনিউছ প্ৰচেচিং ইণ্ডাষ্ট্ৰিজ আছে যিবিলাকত ধৰি লওক অইল ৰিফাইনিং হওক বটলিং প্লেণ্ট হওক এইবিলাকত আমি টুৱেণ্টি ফ'ৰ আৱাৰ্ছ কাম কৰিবলৈ আমি পাৰ্মিশ্যন দিছোঁ যাতে কোনো ধৰণৰ বাধাৰ সৃষ্টি নহয় ব্ৰেক নহয় এটা কণ্টিনিউৱাছ প্ৰচেছটোত সেইকাৰণে মই ভাবোঁ যে গভৰ্ণমেণ্টৰ চৰকাৰৰ ফালৰ পৰা যিখিনি কৰিব লাগে সেইখিনি আমি সম্পূৰ্ণৰূপে এতিয়া খুলি দিছোঁ এটা খুব জৰুৰী কথা এইখিনিতে ওলাইছে মানুহে আলোচনাও কৰিছে এই যে স্কুল কলেজবিলাক বন্ধ আছে এই ল'ৰা ছোৱালীখিনি এতিয়া অনলাইন ক্লাছেছ আৰম্ভ কৰিছে বা কিছুমানে নিজে শিক্ষা দিবলৈ হেৰি কৰিছে কিন্তু এইখিনিয়ে পৰ্যাপ্ত মানে তেওঁলোকৰ যিখিনি প্ৰয়োজন সেইখিনি ফুলফিল কৰিব পাৰিছেনে ল'ৰা ছোৱালীখিনি নে তেওঁলোকৰ আকৌ লছ হোৱাৰ চাঞ্চ আছে মানে পঢ়া শুনাত মই লছ বৰ কিবা হ'ব বুলি মই নাভাবোঁ নাভাবোঁ এইটো কাৰণে যে জেনেৰেলি আমাৰ বন্ধটো আৰম্ভ হৈছে মাৰ্চত আৰু ফেব্ৰুৱাৰী মাৰ্চত ম'ষ্টলি একাডেমিক চেচনটো আমাৰ শেষ হয় আকৌ নতুন চেচনটো আৰম্ভ হৈ ছামাৰ ভেকেচনটো হয় মই ভাবোঁ যে আমি হয়তো ছামাৰ ভেকেশ্যনটোৰ লগত এই বন্ধখিনি এডজাষ্ট কৰি স্কুল কলেজখিনি আমি আৰম্ভ কৰিব পাৰিম জুলাই মানৰ পৰা জুন জুলাই এনেকুৱা জুলাই মানৰ পৰা ম'ষ্ট প্ৰাউডলি কিন্তু সেই গোটেই বস্তুটো ডিপেণ্ড কৰিব চিটুৱেশ্যনটো কি হয় অসমত কিমান কেছ হয় নেক্সট ফিফটিন ডেইজ আমাৰ ইট ইজ গয়িং টু ভি ভেৰি ভেৰি ইম্পটেণ্ট ফৰাচ ক্ৰুচিয়েল ফৰাচ ত' সেইখিনিৰ ওপৰত ডিপেণ্ড কৰিবলৈ হ'ব অনলাইনৰ ক্ষেত্ৰত আমি গুৰুত্ব দিছোঁ আৰু অনলাইনৰ ক্লাছ ক্লাছবিলাক খুব ভাল ধৰণে চলি আছে মোৰ যিটো ৰেকৰ্ড এটা জৰুৰী কথা মই সুধিব বিচাৰিছোঁ আমাৰ এই গোটেই পৰিৱেশটো যিটো হৈছেগৈ তাত অৰ্থনৈতিক প্ৰভাৱ এটা পৰিছে আমাৰ ফাইনেন্সিয়েল এটা ডেফিনেটলি প্ৰেছাৰ আহিছে এতিয়া বৰ্তমান দিনত আমাৰ প্ৰদেশখনত যিখিনি ফাইনেন্স প্ৰয়োজন নৰ্মেল কামটো বাদেই দিলোঁ আমি তাৰ উপৰিও এই ক'ভিডটো কৰিবৰ কাৰণেও ক'ভিডটো মেনেজ কৰিবৰ কাৰণেও কিছু আমাক এক্সট্ৰা পইচা দৰকাৰ হৈছে মানুহবোৰক অকণমান আপুনিয়ে কৈছে মানুহবোৰক আপুনি প্ৰত্যেকজনকে কিবা কিবি দল দিছে বা পইচা দিছে সেই গোটেইখিনি মিলি পেলাই আৰু উই ছাবষ্টেঞ্চিয়েলি প্ৰিপেয়াৰ্ড ফাইনেন্সিয়েলি এই বস্তুটো এই পাৰ হৈ যোৱালৈকে আমি মানে অৰ্থনৈতিক হিচাপে আমি ষ্ট্ৰং হৈ আছোঁ নে নাই এইটো ডিপেণ্ড কৰিব আমি কিমান দিন এই বস্তুটো কৰিব লাগিব বৰ্তমান অৱস্থাত আমাৰ তেনেকুৱা বৰ এটা ডাঙৰ সমস্যা হ'ব বুলি আমি ভবা নাইকিয়া কাৰণ আমি বাজেট কৰিছিলোঁৱেই এই বছৰটোত আমি বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কামৰ কাৰণে আমি বাজেট কৰিছিলোঁ আৰু সেই ডেভেলপমেণ্টৰ ফাণ্ডৰে আমি কিছুমান ডাইভাৰ্ট কৰি আমি এইটো কৰিছোঁ আপুনি জানে আমাক দৰমহা দিবৰ কাৰণে তিনি হাজাৰ দুশ কোটি টকা লাগে ৰেভিনিউ যেতিয়া কমি গৈছে তেতিয়া আমাৰ কিছু সমস্যাৰ সৃষ্টি হৈছে কিন্তু ভাৰত চৰকাৰে এতিয়া যিটো ৰিভলিউচনৰ ফাণ্ডৰ কথা কৈ তেওঁলোকে আমাক কিছু পইচা দিব এতিয়া মই ভাবোঁ যে আমাৰ এই সমস্যাটো কিছু কিছু কমিব কিন্তু কিমান দিনলৈকে এই সমস্যাটো অসম চৰকাৰে চাই থাকিব লাগিব কৰি থাকিব লাগিব সেইটোৰ ওপৰত কিছু প্ৰব্লেম হ'ব বুলি মই ভাবোঁ ডিপেণ্ডিং অন হাউ লং ইট কেনেকৈ হ'ব কেনেকৈ হ'ব লগতে আমি আমাৰ যিটো আটাইতকৈ বেচিক নিড খাদ্য সম্ভাৰ এই খাদ্য সম্ভাৰৰ ক্ষেত্ৰত আমাৰ কিমান ধৰণৰ ষ্টক আছে বা পৰ্যাপ্ত খাদ্য সম্ভাৰৰ ক্ষেত্ৰত আমি দুটা বস্তু এটা হ'ল যে ফুড কৰ্পৰেশ্যন অৱ ইণ্ডিয়াত ষ্টক থাকে আৰু আমি ডেইলি এইটো ৰিভিউ কৰি আছোঁ এখন আমাৰ টাস্ক ফ'ৰ্চ আছে টাস্ক ফ'ৰ্চৰ যোগেদি আমি ৰিভিউ কৰোঁ আমাৰ তিনি মাহৰ কাৰণে কোনো ধৰণৰ সমস্যা নাই চাউল তাউলৰ ক্ষেত্ৰত ফুড কৰ্পৰেশ্যন অৱ ইণ্ডিয়াৰ যিটো অ'পেন মাৰ্কেটৰ কথা আহিলে অপোন মাৰ্কেটৰ ক্ষেত্ৰতো আমি সদায় মনিটৰ কৰি আছোঁ আমাৰ কোনো সমস্যাৰ সৃষ্টি হ'ব নালাগে এতিয়া এফ চি আইৰ যোগেদিও কিছুমান অ'পন মাৰ্কেটতো বস্তু এলাউ কৰি দিছে সেইকাৰণে আমি নাভাবোঁ যে আমাৰ কিবা সমস্যা হ'ব আৰু বাকী আপুনি দেখিছে যে আমাৰ সকলোতকৈ ডিফিকাল্ট টাইমটোতে আমি ভেজিটেবলছ এইবিলাক হোম ডেলিভাৰী কৰাত আমি আগবাঢ়ি আহিছিলোঁ কৰিছোঁ খাদ্য সম্ভাৰ খাদ্যৰ ক্ষেত্ৰত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নাই প্ৰধানমন্ত্ৰীয়ে যিটো আৰ্থিক পেকেজ আগবঢ়ালে বিশ লাখ কোটি তাতে তাতেও ভাগ আছে সেই ভাগটো পর্যাপ্ত হবনে আমি সন্তুষ্ট নেই যে গুটেখিনি আমি সম্ভালি লোব পাৰিম সময় আমি প্রায় পার হয়ে আসে আমার এটা আমি পারিম আমার কোনো হে দিকদার হব না যিটো আছে পেকেজট আমি বেস্ট ইউটিলাইজ করবো বেস্টিনি আমি লাইলে আমি করবো আর সরকারও চিন্তা চর্চা করে আছে কালি আপনি দেখিছে আমাৰ আমার মিনিষ্টাৰ মিনিষ্টার ডাঙরিয়ায়খেতে কিছু এনাউন্স করেছে আর সেইবিল যোগেদি আমি এম এস এম যিবোৰ মানুহ ইনভলভ আছে তেওঁলোকক সহায় কৰিব পাৰোঁ নেকি চাইছোঁ আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এই গোটেই বস্তুটো সম্পূৰ্ণৰূপে তেখেতে তদাৰকী কৰি আছে যে কভিড নাইণ্টিনৰ পৰা আদি কৰি ইকনমিক পেকেজ বা ইকনমিক যিবিলাক সমস্যা আছে সেই সমস্যাখিনি সম্পূৰ্ণৰূপে কৰি আছে আমি শেষৰ ফাললৈ আহিছোঁ মই কেৱল এতিয়া এটা অকণমান ব্যক্তিগত প্ৰশ্ন সুধিব খুজিছোঁ আপুনি মুখ্য সচিবৰ ভাৰত কৰোঁ ডিচেম্বৰৰ শেষৰ ফালে একত্ৰিছ ডিচেম্বৰ মজুৰি মণ্ড আছে আপুনি লৈছিলে আৰু আপুনি অহাৰ পিছতেই এই ডাঙৰ সমস্যাটো আহি পৰিলে আপুনি হয়তো নৰ্মেল যিজন মুখ্য সচিবে যিখিনি কৰিব পাৰিব লাগিছিল তাকে বহুত বেছি কৰিবলগীয়া হৈছে আপোনাৰ কেনেকুৱা লাগিছে এই হেৰিটো আপুনি আৰ ইউ এনজয়িং ইয়াৰ ৱৰ্ক নে আপুনি খুব বেছি প্ৰেছাৰাইজড হৈছে নে আপুনি ভাবিব পাৰে মই এটা কথা কওঁ সিতে যে হয়তো ভৱিষ্যতে মানুহে যেতিয়া আপুনি ৰিটায়াৰমেণ্ট হৈ যোৱা বহুত দিন পিছলৈকে মানুহে হয়তো এইটো মনত ৰাখিব যে সেই মহামাৰীৰ দিনৰ মুখ্য সচিবজন সঞ্জয় কৃষ্ণ আছিলে তেনেকুৱাও ভাবিব পাৰে নেকি আপুনি কেনেকুৱা ভাবে নিজকে নাই মই এনজয় কৰিছোঁ বুলি মই নকওঁ কিন্তু এজন এডমিনিষ্ট্ৰেটৰ কাৰণে চেলেঞ্জিং ছিটুৱেশ্যনটো ফেচ কৰাটোৱে চবতকৈ ডাঙৰ কথা নৰ্মেল পিৰিয়ডত যিকোনো মানুহে যিকোনো পজিশ্যনত টেকেল কৰি যাব পাৰে কিন্তু চেলেঞ্জিং ছিটুৱেশ্যন এটাত আৰু যিটো আনপ্ৰেচিডেণ্টেড হাণ্ড্ৰেড ইয়েৰ্ছৰ তেনেকুৱা ধৰণৰ চিটুৱেশ্যন নাহে সেইটো সময়ত পিছত স্পেনিছ টুৰ পিছত আৰু তেনেকুৱা এটা সমস্যা থকা সময়ত মই মুখ্য সচিব হয় যিখিনি মই কণ্ট্ৰিবিউট কৰিবলৈ চেষ্টা কৰিছোঁ পাৰিছোঁ বুলি মই ভাবোঁ আই থিংক আই এম লাকি মই ভাবোঁ যে সেই তেনেকুৱা এটা চিটুৱেশ্যনত মই এই সময়ত থাকি মই ৰাইজৰ কাৰণে মানুহৰ কাৰণে কৰিবলৈ পাৰিছোঁ এডমিনিষ্ট্ৰেশ্যনটোক এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা যিখিনি কৰিব লাগে সেইখিনি কৰিবলৈ মই সক্ষম হ'বলৈ চেষ্টা কৰিছোঁ আৰু মই সেইকাৰণে ভাবোঁ যে মই আই এম ভেৰী ভেৰি লাকি মই সেইকাৰণেই কৈছোঁ যে হয়তো মানুহে আপোনাক এনেকৈ মনত ৰাখিব যে সেই মহামাৰীৰ দিনত যিজন মুখ্য সচিব আছিল সেইজনেই আছিল সঞ্জয় কৃষ্ণ আপুনি আজি আমাক ইয়াতে বহুত সময় দিলে বহুত প্ৰশ্নৰ উত্তৰ দিলে বহুত আমাৰ মন মনত থকা সুদু নহয় শুদুৰণিবিলাক আপুনি পৰিষ্কাৰ কৰি দিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ মই দূৰদৰ্শনকো ধন্যবাদ জনাইছোঁ যে আপুনি আপোনাক আনি আপোনাৰ ব্যস্ত সময়ৰ মাজত আপোনাক আনি আপোনাক দুআষাৰ কথা ক'বৰ কাৰণে এটা আমাকো শুনিবৰ কাৰণে এটা হেৰি দিলে ইয়াতে আমি বহি পেলাই গতিকে মই ধন্যবাদ দিছোঁ আপোনাক বহুত আগলৈ আকৌ যেন এনেকুৱা সময়ত আমি আপোনাৰ পৰা আৰু বহুত কিবা কিবি পাব পাৰোঁ হয় থেংক ইউ থেংক ইউ ধন্যবাদ